হেল্ল' ষ্টুডেণ্টছ ৱেলকাম বেক টু মাই ইট চেনেল নলেজ গেনাৰ সকলোকে মোৰ চেনেলত স্বাগত জনাইছোঁ আজি মই লৈ আহিছোঁ আপোনালোকৰ বাবে ক্লাছ টেনৰ বাক্সা ডিষ্ট্ৰিক্টৰ ৰিচেণ্টলি হৈ যোৱা এছামিছৰ কুৱেশ্যন পেপাৰ চ' এই কুৱেশ্যন পেপাৰটো আপোনাৰ ফুল্লি ছ'লভ থাকিব চ' কাইণ্ডলি আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি আপোনালোকে ভিডিঅ'টো ভাল পায় দেন প্লিজ নিজৰ বন্ধু বান্ধৱৰ সৈতে শ্বেয়াৰ কৰি দিব চ' আপোনালোকে এইবোৰ কুৱেশ্যনবোৰ ভালদৰে চাব মুখস্থ কৰিব কিয়নো আপোনাৰ এইবোৰ কুৱেশ্যনৰ পৰা নিশ্চয় কমেণ্ট কৰিব পাৰে চ' আপোনালোকে ভালদৰে এইবোৰ কুৱেশ্যন মুখস্থ কৰিব সো বলো আমি ভিডিওটি আরম্ভ করো সো প্রথমতে আপনাদের কুয়েশন পেপারটা চাই লোক যে কোন কেটা কুয়ান আপনাদের নিজে পার ভাবে গতিকে এই কুয়েশন পেপারটা আপনার বাক্সা ডিস্ট্রিক্টর হয় এতিয়া আমি চাম গোটেইকেইটা কুৱেশ্যনৰ এন্সাৰবোৰ চ' কাইণ্ডলি আপোনালোকে ভিডিঅ'টো ভালদৰে চাব বুজিব আৰু আপোনালোকে ভিডিঅ'টো পজ কৰি কিনে এন্সাৰবোৰ লিখিব পাৰে অথবা স্ক্ৰীণশ্বট লৈ ল'ব ছ' আপোনাৰ কুৱেশ্যন নম্বৰ ওৱানৰ ক নম্বৰৰ এন্সাৰ হ'ল প্ৰথম অৱস্থাত এজন উদ্যোগীয়ে জোতা চিলাইৰ পৰা চণ্ডিপাৰ্ট সকলো কৰিবলৈ সাজু থাকিব লাগিব লগতে সৰুতে এই ৰোটো আপোনাৰ এনেকুৱা হ'ব লাগিছিলে কিন্তু এই আপোনাৰ এম এছ ৱৰ্ডত এই ৰোটো টাইপ নহয় ছ' কাইণ্ডলি আপোনালোকে ভুল নুবুজিব চ' লগতে সৰুতে চাইকেল শিকাৰ দৰে পৰি উঠিবলৈও সাজু থাকিব লাগিব ছ' এইবোৰ কুৱেশ্যন আপোনাক চাই লওক মই আপোনাক সৈতে শ্বেয়াৰ কৰি দিছোঁ যদি কিবা ভুল ভ্ৰান্তি থাকে কাইণ্ডলি আঙুলিয়াই দিব বুলি মই আশা ৰাখিলোঁ গতিকে আপোনাৰ এই মনাই বৰাকীটো এই গ নম্বৰ কুৱেশ্যনৰ এনচাৰ হয় এইটো মই পেটাগ্ৰেপ চেঞ্জ কৰি লিখিছোঁ আপুনি ইয়াত দুটা কুৱেশ্যন সোধা হৈছিলে হয় নহয় মই শ্বৰ্টলি মনাই বৰাকী লিখিছোঁ আপোনালোকে মিলাই লিখিব কুৱেশ্যনৰ পৰা এইটো আপোনাৰ উদ্ধৃত হ'ব ৰিকাৰ হ'ব এইটো আপোনালোকে লিখি ল'ব উদ্ধৃত কৰা হৈছে ইয়াতে আপোনাৰ ৰি কাৰ্ডটো মানে কাৰ্ড খাই গ'ল ছ' কিছুমান ৱৰ্ডবোৰ আপোনাৰ এম এছ পদত টাইপিং কৰোঁতে নাহে মানে চ' সেইকাৰণে আপোনাৰ চিম্পলকৈ মানে লিখিছোঁ ইয়াত স্পেলিংটো ভুল হৈছে মই জানো ব্যাখীয়া এনেকৈ নহয় ব্যাখ্যা স্পেলিংটো এনেকৈ নহয় মই জানো কিন্তু আপোনালোকে মানে ভুল নুবুজিব আপোনালোকে নিজে মানে চেষ্টা কৰক যে স্পেলিং কিবা এটা ভুল থাকিলে আপোনালোক নিজে শুধৰাই ল'ব আৰু কাইণ্ডলি আপোনালোকে ভুলটো আঙুলাই দিব যাতে মই আগন্তুক ভিডিঅ'বোৰত সেইবোৰ ৰেক্টিফাই কৰিব পাৰোঁ চ' ইয়াত আপোনাৰ ৰচনা এনি ওৱান দিছিলে গতিকে মই আপোনাৰ ছাত্ৰৰ কৰ্তব্য লিখিছোঁ এগৰাকী খাইতিকৰ বিষয়ে পঢ়িছে আপোনালোকে লিখিও পাৰে এক্সামত আহিলে নাইবা আপুনি যদি পৰিৱেশ প্ৰদূষণৰ ওপৰত শিকিছে তেনে আপোনালোক লিখিব পাৰে মই ইয়াত আপোনাৰ ছাত্ৰৰ কৰ্তব্য লিখিছোঁ এইটো অলপ দীঘলীয়া হ'ব নেক্সট তেৰ নম্বৰ আৰু চৈধ্য নম্বৰ আপোনালোকে নিজে কৰিব কিতাপৰ পৰা এইটো ইজি হয় আপ'জ নেক্সট আছে আপোনাৰ পোন্ধৰ নম্বৰৰ ইয়াত আপোনাৰ দুটা কুৱেশ্যন দিয়া আছিলে নাইবা অফ মই নাইবাটো কৰিছোঁ আপোনালোকে চাই লওক গতিকে যদি আপোনালোকে পোন্ধৰ নম্বৰৰ বেলেগ কুৱেশ্যনটো জানে দেন কাইণ্ডলি আপোনালোকে মুখস্থ কৰিব কিয়নো আপোনাৰ কোনটো কুৱেশ্যন আহিব এক্সামত এইটো কোনেও ক'ব নোৱাৰে হয় নহয় গতিকে আপোনালোকে সকলো কুৱেশ্যনবোৰ ৰিভিজন কৰা অতি দৰকাৰী হয় নহয় এতিয়া চাব আপোনাৰ নেক্সট কুৱেশ্যনটো ঊনৈছ নম্বৰৰ এটা আপোনাৰ শব্দৰ অৰ্থ আছিলে লিখিবলৈ চ' দুটা কৰিব কৈছিলে সেইবাবে মই আপোনাৰ এটা ভূঞ কৰিছোঁ যাৰ অৰ্থ হ'ল জাবৰ জোঁথৰ তাৰপিছত আপোনাৰ নেক্সটটো কৈছোঁ মই গোলামী ইয়াৰ অৰ্থ হ'ল দাসত্ব যদি আপোনালোকে এৱে আৰু মুখ জানে দেন লিখি ল'ব গতিকে এয়া আছিল আপোনাৰ আজিৰ চেচনৰ ইম্পৰ্টেণ্ট কুৱেশ্যন পেপাৰ য'ত আমি ডিছকাছ কৰিলোঁ বাক্সা ডিষ্ট্ৰিক্টৰ অসমীয়াৰ কুৱেশ্যন পেপাৰ ছ' আহক আপোনালোকে ভিডিঅ'টো ভাল পাইছে যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে দেন প্লিজ নিজৰ বন্ধু বান্ধৱৰ সৈতে শ্বেয়াৰ কৰি দিব আৰু যদি আপোনালোকে তেওঁলোকে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই দেন প্লিজ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব চ' লগ পাম অলৰেডি ভিডিঅ' লৈ তেতিয়ালৈকে পঢ়ি থাকক শিকি থাকক এণ্ড ওৱান ছেকেণ্ড থেংক ইউ ছ' মাছ এণ্ড অল দ্য বেষ্ট ফৰ ইয়ৰ আপকামিং একজামছ